মোৰ কথাবিলাক আপোনালোকে যদি শুনা পোৱা নাই প্লিজ কমেণ্ট কৰকচোন, কমেণ্ট কৰক, যদি শুনা নাই কমেণ্ট কৰক। অনলি 4 জন আছে এতিয়া নতুন ষ্টুডিঅ', আৰু প্ৰচেষ্টা এটা হাতত লৈছোঁ, আপোনালোকক জনাম। বাস্তৱ জ্যোতি ভ্লগছ, বাস্তৱ জ্যোতি ভ্লগে কমেণ্ট কৰিছে হাই, বাস্তৱ জ্যোতি ভ্লগ হেল্ল', তুমি শুনি আছা কথাখিনি? যদি শুনি আছা প্লিজ কমেণ্ট কৰা। আৰু দিছে নিচামণি শইকীয়া, হাই হেল্ল' নিচামণি, ক'ৰ ক'ৰ পৰা চাই আছা প্লিজ জনাই দিবা। তোমালোকে জনাই দিলে নিশ্চয় ভাল লাগিব, ক'ৰ ক'ৰ পৰা চাই আছা জনাই দিবা বুলি আশা কৰিছোঁ। হয় শুনি আছে বাস্তৱ জ্যোতি ভ্লগছ, তোমাক বহুত বহুত ধন্যবাদ শুনি থকাৰ বাবে, তুমি যে এটা হেল্প কৰিছা তাৰ বাবে বহুত বহুত ধন্যবাদ। ক'ৰ পৰা চাই আছা জনাই দিবা। তাৰপিছত দিছে আমাৰ পল্লৱ, পল্লৱ ভ্লগছে দিছে শুনিছোঁ, আচ্ছা থেংক ইউ। নিচামণি শইকীয়া, শুনিছোঁ দাদা, ওদালগুৰিৰ পৰা চাইছোঁ। নিচামণি শইকীয়া আপোনাক বহুত বহুত ধন্যবাদ। তাৰপিছত বাস্তৱ জ্যোতি ভ্লগে দিছে আই এম ফ্ৰম গোলাঘাট, গোলাঘাটৰ পৰা চাই আছা, থেংক ইউ থেংক ইউ, তোমাক বহুত বহুত ধন্যবাদ। তাৰপিছত আমাৰ জেদজি, এইটো কি গায়ত্ৰী, জেদজি গায়ত্ৰীয়ে দিছে হাই আই এম ফ্ৰম গোলাঘাট, থেংক ইউ থেংক ইউ জেদজি গায়ত্ৰী। গোলাঘাটৰ পৰা আপুনি মোৰ লাইভ ষ্ট্ৰিমিংটো চাই থকাৰ বাবে, আৰু আপোনালোকক, আপোনালোকৰ যদি কিবা সুধিব লগা কুৱেশ্যন আছে সেই সুধিব লগা কুৱেশ্যনবিলাক মোক সুধিব পাৰে। তাৰপিছত দিছে নিচামণি শইকীয়াই দিছে ৱেলকাম দাদা, থেংক ইউ। আৰু আপোনালোকৰ যদি কিবা কুৱেশ্যন আছে, আপোনালোকৰ কিবা ভিডিঅ'বিলাকৰ ওপৰত যদি আপোনালোকৰ সুধিব লগা কুৱেশ্যন আছে প্লিজ সুধিব পাৰে। বহুতৰে ডাউট থাকে কিছুমান কুৱেশ্যনত, কিছুমান ভিডিঅ'ৰ। যদি আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই তেন্তে প্লিজ কমেণ্ট কৰিব যদি কিবা বস্তু বুজি পোৱা নাই এতিয়ালৈকে। আৰু মোক সুধিছে পল্লৱ ভ্লগছ, তুমি ক'ৰ হয় দাদা? মই তোমাৰ নৰ্থ গুৱাহাটী, নিয়াৰ চাংচাৰী, চাংচাৰী বুলি ক'ব লাগিব, মোৰ নৰ্থ গুৱাহাটীৰ হয়। আৰু তুমি ক'ৰ হয়, তুমি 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 ক'বা নেকি তুমি ক'ৰ হয়? তুমিতো কোৱা নাই এতিয়ালৈকে। আৰু বাকী খবৰ পাতিবিলাক কোৱাচোন, তোমালোকৰ খবৰবিলাক কোৱা, কাৰ কেনেকুৱা চলি আছে। আৰু তোমালোকে চেনেলবিলাক, ভ্লগ চেনেল বহুকেইটাই মোক কমেণ্ট কৰি আছা, আৰু নতুন প্ৰচেষ্টাটো হ'ল ময়ো এটা ভ্লগ চেনেল খুলিছোঁ, কিন্তু তোমালোকে অকণ মোক ছাপোৰ্ট কৰিবা। ভ্লগ চেনেলটোত মই 1 তাৰিখৰ পৰা ভিডিঅ' দিবলৈ আৰম্ভ কৰিম, আৰু বহুত ভাল ভাল ভ্লগ পাবা তোমালোকে, গতিকে অলপমান জানাইতো ছাবস্ক্ৰাইব কৰি দিবা। আৰু নেক্সট কোনে দিছে ইয়াত, পাবিনা বুঢ়াগোহাঁই, পাবিনা বুঢ়াগোহাঁই দিছে ভাল, থেংক ইউ, ভাল আপোনাৰ। তাৰপিছত নিচামণি শইকীয়া দিছে আপোনাৰ খবৰ কেনেকুৱা দাদা? নিচামণি শইকীয়া, মোৰ খবৰ ভালেই, তোমাৰ খবৰ কেনেকুৱা জনাবা। তাৰপিছত পাবিনা বুঢ়াগোহাঁই, বুঢ়াগোহাঁই দিছে বৰগোহাঁই, বৰগোহাঁই দিছে কৰিম, অ'কে অ'কে কৰিবা, কিন্তু মই ডেছক্ৰিপশ্যনত যিটো নতুন চেনেল খুলিছোঁ লিংকটো দিম ভাবিছিলোঁ, কিন্তু লিংকটো দিব পাহৰি গ'লোঁ, অকণ প্ৰব্লেম হৈছিল। আৰু এতিয়া মই তোমালোকক ক'ম বা আপোনালোকক মই জনাই দিছোঁ, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা মই লিংক দিম, যেতিয়া লাইভ ষ্ট্ৰিমিংটো শেষ কৰিম তেতিয়া এটা লিংক দিম, প্লিজ সকলোৱে ছাবস্ক্ৰাইব কৰিবা চেনেলটো। আৰু বাস্তৱ জ্যোতি ভ্লগে দিছে মিথুদা, ফাৰ্ষ্ট ইয়াৰৰ ক্লাছ কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব? বাস্তৱ জ্যোতি ভ্লগ, ফাৰ্ষ্ট ইয়াৰৰ ক্লাছ তোমালোকৰ এইটো কি পৰহিৰ পৰা, তোমালোকৰ ছেপ্টেম্বৰ, ছেপ্টেম্বৰ হ'লে তোমালোকৰ ক্লাছ মুঠৰ ওপৰত, যিহেতু এতিয়া কৰোণাৰ সময়, কৰোণা আকৌতো বাঢ়িছে, এতিয়া মই সঠিককৈ ক'ব নোৱাৰিম দেই, তোমালোকৰ ছেপ্টেম্বৰত ক্লাছ হ'ব লাগে, কিন্তু মই সঠিককৈ ক'ব নোৱাৰিম যে তোমালোকৰ অমুক তাৰিখৰ পৰা ক্লাছ হ'ব। কিন্তু এতিয়া শিক্ষা বিভাগে নতুনকৈ কোনো ধৰণৰ এছ অ' পিও বোলে উলিয়াই নিদিয়ে, আজি ৰণোজ পেগু ডাঙৰীয়াই ক'লে, চ' এছ অ' পিখন ওলালে তাৰ ওপৰত কিবা ভাবি চিন্তি আপোনালোকক ক'ব পাৰিলোঁ হয়, কিন্তু এতিয়া ক'বতো নোৱাৰিম। নেক্সট আমাৰ দিছে নিচামণি শইকীয়াই দিছে ভাল ভাল দাদা, মোৰো ভাল। নিচামণি শইকীয়া থেংক ইউ, তুমি যে লাইভ ষ্ট্ৰিমিংটো চাই আছা আৰু খবৰ পাতিবিলাক কৈ আছা, আৰু সকলোৰে ঘৰত ভালনে জনাবাচোন। আৰু পল্লৱ ভ্লগে দিছে মই দাদা
ডবকা ভগিরাম গাঁও। আচ্ছা তোমার ডিস্ট্রিক্ট কি হয়, পল্লব ব্লক, তোমার ডিস্ট্রিক্টটো কি হয় জনাই দিবা। তাৰপিছত নিশামণি শইকীয়া দিছে আপোনাৰ ভিডিঅ' চাওঁ, চ' কমেণ্ট কৰোঁ, লাইক কৰোঁ। নিশামণি শইকীয়া তোমাক বহুত বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ। আৰু নিশামণি শইকীয়া দিছে আমাৰ ফাৰ্ষ্ট চেমৰ আকৌ ফাইনেল এক্সাম পাতিব নেকি দাদা, চ' আমাকতো পাছ কৰাই দিলে ছেকেণ্ড চেমলৈ, নাপাতিব চাগে তোমালোকৰ। তুমি যদি ফাৰ্ষ্ট চেম পাইছিলা, ছেকেণ্ড চেম পালা, পাছ কৰাই দিছে তোমালোকৰ এক্সামটো নহ'লেই চাগে, এতিয়া আৰু নলয় আৰু। তুমি যিটো চেমত পঢ়ি আছা সেই চেমটোৰ কাৰণে প্ৰিপেয়াৰ কৰি থাকা, সেই চেমটোৰ পৰীক্ষাটোৰ বাবে পঢ়ি থাকা। নেক্সট তুমি পিছৰ যিটো পাছ কৰি আহিছা, পিছৰ যিটো কৰোণাৰ বাবে তোমাক পাছ কৰাই দিছে নিশামণি শইকীয়া, তুমি চিন্তা কৰিব নালাগে। সেইটো ইয়াৰ তোমাৰ সেইটো চেম বা সেইটো ইয়াৰ তুমি পাছ হৈ গৈছা, তো সেই চেমটোৰ বাবে তুমি এতিয়া চিন্তা কৰিব নালাগে। বৰ্তমান তোমাক যিটো চেমৰ বাবে উত্তীৰ্ণ কৰি দিছে সেই চেমটোৰ বাবে তুমি এতিয়া ভালদৰে পঢ়া আৰু প্ৰিপাৰেশ্যন কৰা। এতিয়া বাস্তৱ ভ্লগে দিছে ভাল, আপোনাৰ ভালনে, বাস্তৱ ভ্লগ ভালে দিয়ক। তাৰপিছত গৌতম বায়ন গৌতমে দিছে দাদা মই চাবুৱা আপোনাৰ লাইভ চাই আছোঁ, ভাল লাগিছে, থেংকছ। গৌতম বহুত বহুত ধন্যবাদ, তোমাৰ খবৰ ক'বা, তোমাৰ খবৰ কেনেকুৱা, আৰু ভইচবিলাকতো ভালেই শুনি আছা। আৰু যোনে যোনে লাইক কৰা নাই প্লিজ ভিডিঅ'টোত এটা এটা লাইক কৰি দিবা, লাইক কৰিলে ভাল লাগে দিয়াচোন অকণ। তাৰপিছত ভাস্কৰ যদি ভ্লগে দিছে ময়ো আপোনাৰ ভিডিঅ' বহুত আগৰ পৰাই চাওঁ, থেংক ইউ। তোমালোকে যে মোৰ ভিডিঅ'বিলাক চাই থকা তাৰ বাবে বহুত বহুত বহুতে ধন্যবাদ, দিলছে ধন্যবাদ তোমালোকক। আৰু লাইভ ষ্ট্ৰিমিংটো অকণ শ্বেয়াৰ কৰি দিবাচোন, অকণ মানুহবিলাক কমি আছে। আৰু ভ্লগিং চেনেলটো প্লিজ তোমালোকে ছাবস্ক্ৰাইব কৰিবা হা, মই অকণ বেলেগ ষ্টাইলত ভ্লগ বনাম। 1 তাৰিখৰ পৰা তোমালোকে ভ্লগবিলাক পাবা, আৰু বহুত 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 কষ্ট কৰিম, মানে কষ্ট অলৰেডি কৰি আছোঁ। 1 তাৰিখে ৰিলিজ দিম, আৰু 1 তাৰিখে হয়তো পুনৰবাৰ লাইভ আহিব পাৰোঁ, তোমালোকক জনাই থ'লোঁ। নেক্সট দিছে ক্লাছ 10 কেতিয়া স্কুল খুলিব, 1 তাৰিখে খুলিব নেকি। অঁ ক্লাছ 10ৰ 1 তাৰিখে খুলিব বুলি কৈছে, কিন্তু 1 তাৰিখে তোমালোকৰ ক'ত ক্লাছ হ'ব, 2-3 মানৰ পৰা হৈ যাব ক্লাছ 10ৰ। 1 তাৰিখৰ পৰাতো স্কুল কলেজ খুলিব, খুলিলে ক্লাছ হ'ব পাৰে নহ'ব পাৰে, হয়তো কিছুমান তোমালোকক নীতি নিয়ম জনাব পাৰে। 1 তাৰিখ বা অহাকালি এখন স্বাস্থ্য বিভাগে তোমালোকক SOP এখন দিব, আৰু সেই SOP নতুন SOPখনৰ মতে তোমালোকৰ স্কুল কলেজত ক্লাছবিলাক কৰা হ'ব। তাৰপিছত পল্লৱ ব্লগে এটা মেছেজ ডিলেট কৰিছে, কি মেছেজ ডিলেট কৰিছে নেজানো দেই। তাৰপিছত দিনপাঠকে দিছে হাই, দিনপাঠক হেল্ল' ক'ৰ পৰা চাই আছা জনাই দিবা। তাৰপিছত পল্লৱ ব্লগে আকৌ দিছে আগত নগাঁও আহিছিলা এতিয়া হোজাই, আগত নগাঁও আহিছিলা এতিয়া হোজাই, বুজা নাই পল্লৱ ব্লগ কি কৈছা। লাইক এটা এটা কৰি দিবা, কোনে কোনে চাই আছা লাইক এটা এটা কৰি দিবলৈ নাপাহৰিবা, লাইক এটা এটা কৰি দিয়া, লাইক কৰি দিয়া ভাল লাগে, অকণ লাইক কৰিবা যোনে যোনে লাইক কৰা নাই এতিয়ালৈ ভিডিঅ'টোত। আৰু কোনে কোনে চাই আছা, কামৰূপ বকো, আচ্ছা কামৰূপ বকো, তুমি কামৰূপৰ, মইও কামৰূপৰে হয়। নেক্সট দিছে দিনু পাঠক তোমাক বহুত বহুত ধন্যবাদ, আৰু তুমি ক'ৰ পৰা চাই আছা মোক জনাই দিবা, তুমি চৰি তুমি তোমাৰ খবৰ জনাবা একেবাৰে, চৰি তুমি কামৰূপৰ বকোৰ পৰা চাই আছা মই এইটো গম পাইছোঁ। আৰু নিশামণি শইকীয়া দিছে দাদা 2টা ডেটৰ পৰা এক্সাম বুলি ৰুটিন দিছে, চ' হ'ব নহ'ব কলেজ আকৌ জনোৱাই নাই, চ' চিটুৱেশ্যন প্ৰব্লেম, সেইটো প্ৰব্লেমত পৰিছোঁ মই। এক্সাম তোমালোকৰ যিসকলে এতিয়া তোমালোকে চাবা, যিটো তোমালোকৰ ছেমিষ্টাৰ হয় সেই ছেমিষ্টাৰটোত যদি তোমালোকক উত্তীৰ্ণ কৰি দিছে, মুঠবৰত তোমালোকে এতিয়া চিন্তা কৰি লাভ নাই, যিহেতু তোমালোকৰ এক্সামবিলাক অনলাইনত হৈ আছে, যিবোৰ যিসমূহ ছাত্ৰ ছাত্ৰী আছা যিবোৰ আণ্ডাৰৰ, তোমালোকৰ পৰীক্ষাবিলাক এতিয়া
অনলাইনত হৈ আছে গটিকে তোমালোকে ইমান চিন্তা কৰিব নালাগে সেমিস্টার পৰীক্ষা তোমালোকৰ অনলাইনত পাতি আছে অনলাইনত পৰীক্ষাটো দি দিবা কিতাপ বহি বিলাক তোমালোকে ৰেডি কৰি থবা আৰু যদি অফলাইন তোমালোকৰ এতিয়া লৈ তো নোটিস অহা নাই মই জনাত যিমানখিনি ডিগ্ৰী 6 এমৰো এতিয়া পৰীক্ষা তোমালোকৰ অনলাইনতে হৈ আছে গটিকে অনলাইনত তোমালোকৰ এক্সাম হ'ব যেন মোৰ লাগি আছে যি সকলৰ হোৱা নাই আৰু দিনপাঠকে দিছে খবৰ ভাল দাদা আপোনাৰ কব দিনপাঠক মোৰ খবৰ ভাল তোমাৰ খবৰ ভাল বহুতে ভাল লাগিল আৰু নতুন এটা প্ৰচেষ্টা হাতত লৈছো নতুন এটা সকলোকে কৈ দিছো 1 তাৰিখে হয়তো লাইভ আহিম যদি মিলাই ভগৱানে যদি নমৰি থাকো তেন্তে নিশ্চয় লাইভ আহিম আৰু আহি তোমালোকে প্লিজ মোৰ এটা চেনেল আছে আৰু এই লাইভ ষ্ট্ৰিমিংটো শেষ হোৱাৰ পিছত মই দিবলৈ চেষ্টা কৰিম তোমালোকক আৰু লিংকটো দিবলৈ চেষ্টা কৰিম আৰু এতিয়া মইতো তোমালোকক দিব নোৱাৰিম তোমালোকৰ যেটো লাইভ ষ্ট্ৰিমিং চলি আছে গটিকে মই দিব নোৱাৰিম লিংকটো কেনেকৈ দিম মই ইমান নেজানো আৰু আৰু কোনোবাই কিবা কৈছে নেকি আৰু কোনে কিমান ক্লাছত পঢ়ি আছা কিমানলৈ পঢ়িলা কবা নেকি অকণ কথা পাতো তোমালোকৰ লগত কিহৰ ওপৰত ভিডিঅ' দিব কিহৰ ওপৰত ভিডিঅ' দিব মানে কিছুমান ঠাই ঘূৰিম মানে ওচৰে পাজৰে কিছুমান ঠাই ঘূৰিম এতিয়াতো ইমান ডাঙৰ হোৱা নাই ঘূৰিব লগা পইচা পাতি নাই চ' তোমালোকৰ আশীৰ্বাদত যদি তোমালোকে আগুৱাই যাবলৈ সহায় কৰা তেন্তে নিশ্চয়কৈ কিবা এটা কৰিম এতিয়া পল্লৱ ঠগে দিছে আগত নগাঁও আছিলে এতিয়া হোজাই তুমি আগতে নগাঁও আছিলা নেকি এতিয়া হোজাইত আছা সেইটো কৈছা নেকি আৰু লাইভ ষ্ট্ৰিমিংটো তোমালোকৰ হোৱাটছএপ গ্ৰুপ বা ফেচবুক গ্ৰুপত প্লিজ অকণ শ্বেয়াৰ কৰি দিয়াচোন আৰু প্লিজ বেয়া নাপাবা কথাটো কোৱাৰ বাবে বহুত মানুহ কমি আছে আৰু 1,00,000 ছাবস্ক্ৰাইবাৰ হ'বলৈ বেছি দিন নাই গতিকে তোমালোকে অকণ সহায় কৰা কম দিনৰ ভিতৰত যাতে মোৰ 1,00,000 ছাবস্ক্ৰাইবাৰ হয় আৰু তোমালোকৰ আশীৰ্বাদ এইবিলাক তোমালোকৰ আশীৰ্বাদ তোমালোকৰ বাবে আজি মই এইখিনি গতিকে তোমালোকে সহায় কৰা মোক আৰু অকণ আৰু নতুন যিটো প্ৰচেষ্টা লৈছোঁ সেই প্ৰচেষ্টাটো তোমালোকে প্লিজ মোৰ যিটো চেনেল আছে TM ব্লগ বুলি মই খুলিছোঁ কিন্তু এতিয়া ইউটিউবত চাৰ্চ কৰিলে ডাইৰেক্টলি নাহে তোমালোকৰ চেনেলটো আহোঁতে টাইম লাগিব এতিয়াও এটাও ভিডিঅ' মই দিয়া নাই চেনেলটোত গতিকে এই চেনেলৰ চৰি এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দি থ'ম আৰু লিংকটোত তোমালোকে ক্লিক কৰি ধুনীয়াকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা আৰু কোনে কি দিছে গৌতম বায়ন গৌতম মোৰ ভাল মই কিন্তু যেতিয়াই আপোনাৰ লাইভ চাওঁ সদায় লাইক দিওঁ আপোনাৰ ভালনে জনাব আৰু মোৰ ইউটিউব এটা ভিডিঅ'ই চে চাবাৰ না থেংক ইউ আপোনাক কিন্তু লাষ্টত আপুনি যি লিখিলে শেষত আপুনি যি লিখিলে আৰু মোৰ ইউটিউবে তা ভিডিঅ' চে চাবাৰ না এইটো বুজা নাই আপুনি কি কৈছে মই অসমীয়াত বাহিৰে বেংগলী চেংগলী এইবিলাক সিমান ভালকৈ নাজানো দেই আপোনালোকে মোক বেয়া নাপাব মই বেংগলী ভালদৰে বুজি নাপাওঁ অসমীয়া হিন্দী অলপ ইংৰাজী জানো বাট বেংগলী মই ভালদৰে বুজি নাপাওঁ ডাইৰেক্টলি কৈ দিছোঁ আপোনালোকক আৰু দিনপাঠকে দিছে দাদা মই এইবাৰ HS পাছ কৰিলোঁ দিনপাঠক এক্সাম কেনেকুৱা হ'ল ডিভিজন কিমান পালা পাৰ্চেণ্ট কিমান পালা জনাই দিবাচোন বাস্তৱ যদি ভ্লগ মট ভ্লগিং কৰিব পাৰোঁ দিন বাস্তৱ তোমাক মই এটা বস্তু দেখাই আছোঁ হা তুমি 1 ছেকেণ্ড ৱেইট কৰা 1 ছেকেণ্ড মই তোমাক দেখাই আছোঁ মটৰ ব্লগিঙৰ কাৰণে চোৱা এইটো কেনেকুৱা হৈছে জনাবা তুমি কমেণ্ট কৰা আৰু যোনে যোনে মটৰ ব্লগিঙত ইণ্টাৰেষ্ট আছা তোমালোকৰ এইটো কেনেকুৱা হৈছে চোৱা এইটো চোৱা ৰেডি হৈ আছে এইবিলাক মই ক্লাছ 10 মটৰ ব্লগিং বাস্তৱ ব্লগে মোক কুৱেশ্যন এটা কৰিছিল মটৰ ব্লগিং কৰিবা নেকি
সো বাস্তব ব্লগিং তোমাক মই দেখাই দিছো মটর ব্লগিং এর কারণে এটু তুমি যদি করিব বিচারা এটু লগাই লওয়া মই অলরেডি ভিডিও বনাই আছো আর আপলোড দিম 1 তারিখৰ পৰা হে থ্যাংক ইউ কম দামত বহুত ভাল বস্তু ঠিকই আছে আর এইটো আছে মোর হে বড়িয়া বড়িয়া তার পিছত আমার কোনোবা কমেন্ট দিছে এটো দিন পাঠক আমার দিন পাঠকে কমেন্ট দিছে যে 68% পার্টিটো নিদিলা 68% পাইছা পার্টিটো নিদিলা পার্টি এটা লাগিব পার্টিটো লৈ নিবা নেক্সট তোমার কমেন্ট দিছে বাস্তব যদি ব্লগ মোর সেম হয় বড়িয়া বড়িয়া সেম দুটারে সেম হয় কেতিয়াবা লগ করিবা বাস্তব যদি ব্লগ আহিবা গুয়াহাটির পিনে আহিবা নিশ্চয় লগ পাম গুয়াহাটির পিনে আহিলে তোমাক নিশ্চয় লগ পাই যাম আর নতুন কই কোন কোন আহিছা কমেন্ট করিবা লাইক করিবা লাইভ স্ট্রিমিং তো লাইক করি দিবা নতুন কই যোন যোনে চাইছা লাইক করিবা 12 জনে চাইছা 8 জনে লাইক প্লিজ লাইক করিবা লাইক করিবা লাইভ স্ট্রিমিং তো লাইক করিবা আর যদি তোমালোকর কিবা অরুণোদয় তার পিছত স্বয়ং এবিলাকর উপর যদি তোমালোকর কিবা জানিব লগা আছে প্লিজ কমেন্ট করা যদি তোমালোকে এতিয়াও এবিলাক জানিব বাকি আছে কিবা কিবি নোটিফিকেশন যদি তোমালোকক লাগে প্লিজ কমেন্ট করা অরুণোদয় স্বয়ং তার পিছত তোমালোকক বিভিন্ন ধরনের ভিডিও মই লৈ আনি থাকো এবিলাক ভিডিওর যদি তোমালোকক লাগে নোটিফিকেশন প্লিজ কমেন্ট করা লাইভ স্ট্রিমিং তো প্লিজ শেয়ার করে দিবা প্লিজ শেয়ার করে দিবা জনে জনে শেয়ার করা নাই প্লিজ এটা এটা শেয়ার মারি দিবা হোয়াটসঅ্যাপ ফেসবুক গ্রুপ বিলাকত এটা এটা শেয়ার মারি দিয়া যদি তোমার উপর কিবা কোয়েশ্চন আছে মোক খুঁজিব পড়া টান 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 এনেকুৱা হলে লাইভ স্ট্রিমিং নকৰো বেছি মানুহ নাই তো ভাল নালাগে তোমালোকে কুয়েশ্যন নকৰা কুয়েশ্যন নকৰিলে মোৰ নাই কি কৰিম লাগে কওক দাদা গৌতম বায়ন গৌতম তোমালোক গৌতম বায়ন গৌতমে কৈছে মোৰ নাই কি কৰিম গৌতম বায়ন গৌতম তোমাৰ কি নাই জনাবাচোন মই বুজি নাপালোঁ কি নাই জনাই দিবা আৰু নিশামণি শইকীয়াই দিছে লাগে কওক দাদা নিশামণি শইকীয়া কি লাগে কবাচোন পাহৰি যাওঁ ন পটকে বহুতে বহুত ধৰণৰ কুৱেশ্যন কৰি আছে নিশামণি শইকীয়া নিশামণি কি লাগে জনাবাচোন কি কি লাগে আৰু গৌতম মোৰ নাই কি নাই প্লিজ জনাবা গৌতম বায়ন গৌতম অরুণোদয় নাই গৌতম বায়ন গৌতম আপুনি অরুণোদয় আসনির ধন আপুনি আগতে লাভ কৰিছিল নাই অর্থাৎ আপুনিতো যদি আপুনি সরি আপুনি যদি পুরুষ হয় তেন্তে আপুনি এই পয়সাটো নেপায় বাৰু যদি আপুনি মহিলাই কৈছে তেন্তে আপুনি পয়সাটো পাব লাগে যদি আপুনি পোৱাৰ যোগ্য হয় তেন্তে আপুনি পাইছিল নাই আপুনি জনাবচোন নিশামণি শইকীয়া আসনির কথা কৈছে যে আপুনি সেয়া কব লাগেও আসনির কথা আচ্ছা নিশামণি শইকীয়া আপুনি কিহ কি আসনির কথা কৈছে জনাবচোন কি আসনির কি আসনিত আপুনি অসুবিধাত পৰিছে আপুনি মোক জনাবচোন আৰু পল ফ্লক্স মোবাইলটো পৰি নাযায় নে কি মোবাইলটো পৰি নাযায় পল ফ্লক্স মোবাইলটো একেবাৰে নপৰে হেলমেটটোত একেবাৰে ধুনীয়াকৈ লাগি ধৰে সো মোবাইল নপরে তুমি যদি লগাব জানিছা নপরে আর কোনে কোনে কি কি কোয়েশ্চন করা তারপর গৌতম বায়ন গৌতম নাই গৌতম বায়ন গৌতম আপুনি পুরুষ হয় না মহিলা হয় এতিয়া আপনার গৌতম বায়ন গৌতম বলে মেইলটো দিয়া আছে কিন্তু কি আপুনি কি এতিয়া মই কেনেকৈ জানিম আপুনি প্লিজ জনাই দিব তারপর নিশামণি শইকীয়া অরুণোদয় কিবা কি কি এইবোর কওকছো মই এইবোর একো পোৱা নাই কেনেকৈ কি কৰিলে পাই কওক নিশামণি শইকীয়া তোমাৰ বয়স কিমান জনাই দিবাচোন তেতিয়া নিশ্চয় মই জনাই দিব পাৰিম তোমাক
জুনে জুনে চাই আছা প্লিজ লাইক কৰি দিবা 17 জনে চাই আছা 10টা লাইক প্লিজ এটা এটা লাইক কৰিবা 19 জনে চাই আছা 10টা লাইক প্লিজ এটা এটা লাইক কৰিবা যদি কিবা খুধিব লগা আছে খুধি দিয়া যোগ্য হলে কৰিব পাৰিম আপুনি জনালে অরুণোদয় আসনিখন আসলতে তোমালোকৰ বিধবা মহিলা বা দুখীয়া দৰিদ্ৰ পৰিয়ালৰ মহিলা সকলে কৰিব পাৰে আৰু যি সকল ছোৱালীৰ বয়স ধৰা তোমালোকৰ 34 এনেকুৱা এজন ছোৱালীয়ে কৰিব পাৰে আৰু যিবিলাক ছোৱালীক ঘৰৰ পৰা গিৰিয়েকে খেদি দিয়ে আৰু যিবিলাক ছোৱালীৰ বয়স হয় বিয়া নহয় তেনেকুৱা ধৰণৰ ছোৱালীবিলাকে এই আসনিৰ বাবে আবেদন কৰিব পাৰে গতিকে তোমাৰ বয়স হৈছে 18 গতিকে তুমি অরুণোদয় আসনিৰ বাবে আবেদন কৰিব নোৱাৰিবা আৰু এতিয়া আহিছে ইডুকেশ্যন ফৰ ষ্টাডিজ ইনটু হে ব্ৰো ব্ৰোট কবা তুমি কেনেকুৱা আছা খবৰ খাতি কেনেকুৱা আজি জন্মাষ্টমী পালন কৰি আছা চাগে একেবাৰে বৰিং হৈ গৈছো কিবা এটা নতুন কৰিবৰ ইচ্ছা গৈছে সো নতুনকৈ কিবা এটা ষ্টাৰ্ট দিম ভাবিছো ও সৰি দাদা জানিলে আচ্ছা আচ্ছা কোনো কথা নাই নিশামণি শইকীয়া সৰি ক'ব নালাগে বাৰু ইডুকেশ্যন ফৰ ষ্টাডিজ ইনটো কৈছে একদম বিন্দাছ ইউটিউব একদম বিন্দাছ নহয় দিয়া মোৰ একদম বিন্দাছ নহয় বা ভাল নহয় মনচন তাৰপিছত নিশামণি শইকীয়া দিছে জানিলোঁ থেংকছ নিশামণি শইকীয়া ধন্যবাদ তাৰপিছত দিছে বাস্তৱ জ্যোতি ফ্ৰক দাদা বন্ধন গোটৰ কিবা পইচা আহিছেনে তাৰপিছত মই তোমাক কম বাস্তৱ পুনা বন্ধনৰ এতিয়ালৈ তোমালোকৰ যিটো 25,000 দিয়াৰ কথা আছিল সেই 25,000 যিটো টকা তোমালোকৰ একাউণ্টত সোমাই দিব সেই সোমাই দিয়াৰ যিটো তোমালোকৰ যিখন মিটিং আছিল সেই মিটিঙত ফাইনেল যিটো চাইন আছে সেই চাইনটো মিষ্টাৰ হিমন্ত বিশ্ব শৰ্মাই অলৰেডি কৰিছে আৰু তোমালোকৰ কোনোবা দিনা 25,000 একাউণ্টত সোমাব কিন্তু কেতিয়া সোমাই কি সোমাই মই ক'ব নোৱাৰিম যেতিয়া সোমাই নিশ্চয় গম পাবা মই ভিডিঅ' বনাই তোমালোকক জনাই দিম আৰু দিছে শহীদুল টেকন'লজি ব্ৰ হাই ব্ৰ হেল্ল' ব্ৰ বহুদিনৰ মূৰত তোমাক লগ পালোঁ শহীদুল টেকন'লজি কেনেকুৱা আছা জনাবা তাৰপিছত দিনপাঠকে দিছে দাদা এইচ এছ স্পেচিয়েল এক্সাম কোনটো মাহত হ'ব আপুনি কিবা গম পায় নেকি দিনপাঠক এইচ এছ স্পেচিয়েল এক্সাম কেতিয়া হ'ব মই একেবাৰেই গম নাপাওঁ দেই একেবাৰে মই এইটো গম নাপাম কেতিয়া হয় যদি গম পাওঁ মই বাৰু কমিউনিটি গাইডলাইনত মই দি দিম বা ধুনীয়াকৈ কমিউনিটিত দি দিম কেতিয়া হয় কি হয় স্পেচিয়েল পৰীক্ষাটো তুমি চেনেল চেক কৰি থাকিবা পাই যাবা চ' চিন্তা নকৰিবা তাৰপিছত দিছে ডেলিকাছ ভিলেজ কিটচেন বন্ধুসকল কেনে আছা ভালে আছোঁ বন্ধুসকলকো সুধিছে কেনে আছা কৈ দিবা নেক্সট তোমাৰ দিছে ইডুকেশ্যন ফৰ ষ্টাডিজ ইনটোৱে দিছে নিউ ভিডিঅ' কেতিয়া আহিব নিউ ভিডিঅ' দিবৰ কাৰণে কিনো দিম একো নাই ব্ৰ কেতিয়া আচ্ছা বাস্তৱ যদি ভ্ৰগে দিছে সকলোকে দিব নেকি সকলোকে দিব বুলি চৰকাৰে ঘোষণা কৰিছে তুমি ক্ৰাইটেৰিয়াকেইটা চাই ল'বা সকলোকে পইচাটো দিব তাৰপিছত শহীদুল টেকন'লজিয়ে দিছে ব্ৰ খবৰ ভাল তোমাৰ কোৱা শহীদুল টেকন'লজি খবৰ আছোঁ আৰু জিন্দা আছোঁ উশাহটো লৈ জীয়াই আছোঁ চ' কিনো ক'ম তোমাক ভালেই আৰু ভাল বেয়াৰ মাজেৰে জীয়াই আছোঁ তাৰপিছত শহীদুল টেকন'লজি ভিডিঅ' বনাই আছানে তুমি জনাবাচোন মই তোমাৰ চেনেলটো বহুদিন চেক কৰা নাই বা মই এনেকুৱা ইউটিউবত মানে ভিডিঅ' চোৱাও নাযায় বেছি চ' কণ্টেণ্টত মাথা মাৰি থাকোঁতে যায় ন তাৰপিছত দিছে সুস্মিতা বৰাই দিছে দাদা ক্লাছ 10 খুজিব না প্লিজ ক'ব ক্লাছ 10 খুজিব না বুজা নাই সুস্মিতা বৰা ক্লাছ 10 খুজিব না প্লিজ ক'ব প্লিজ তুমি আৰু এবাৰ ভালদৰে মোক বুজাই কিনে মেছেজটো কৰাচোন শহীদুল টেকন'লজি ব্ৰ ভাত খালানে শহীদুল টেকন'লজি ভাত খাব কোৱা নাই 7:43 হৈছে ৰাতি 11:12 ভাত খাওঁ মই
তুমি কেতিয়া খোৱা জনাই দিবা। তাৰপিছত দিছে আমাৰ গৌতম বায়ন গৌতমে দিছে আৰু মোৰ নাম গৌতম ভূঞা, আপুনি নামটো ফুলকৈ কৈ আছে, মই মহিলাই কৈ কৈ আছোঁ, মোৰ মানুহজনৰ নাম গৌতম ভূঞা। আচ্ছা আচ্ছা, আপুনি মোক কি সুধিছিল? অৰুণোদয় আঁচনিৰ কথা। অৰুণোদয় আঁচনিৰ বাবে আপুনি নতুনকৈ নহয় আপুনি আগতে আবেদন কৰিছিলে না নাই প্লিজ কমেণ্ট কৰকচোন। যদি কৰিছিলে কৰা বুলি কৰক বা আপুনি কৰক, আপুনি কমেণ্ট কৰক। তাৰপিছত শহীদুল টেকনলজিয়ে দিছে ব্ৰ ঘৰৰ সকলোৰে ভালনে? শহীদুল টেকনলজি ভালে, তোমাৰ ক'বা তোমাৰ কেনেকুৱা আছে ঘৰৰ ফালে ব্ৰ? তাৰপিছত পল্লৱ ভ্লগে দিছে ড্ৰাইভিং লাইচেঞ্চ কিমান ইয়াৰ্ছত খুলিব পাৰি দাদা? ড্ৰাইভিং ইয়াৰ্ছ তোমাৰ যদি 16 বছৰ হৈছে তুমি স্কুটিৰ লাইচেঞ্চ এটা ওলাই ল'ব পাৰিবা অনলি স্কুটিৰ বাবে। তাৰপিছত তোমাৰ 18 বছৰ যদি হৈছে তুমি অল এভ্ৰিথিং এল এম ভিও তুমি কৰি ল'ব পাৰিবা, চাৰিচকীয়া আঠচকীয়া ছয়চকীয়া যি চলোৱা তুমি কৰি ল'ব পাৰিবা। 16 বছৰত তুমি স্কুটিৰ লাইচেঞ্চ পাবা, মনত ৰাখিবা দেই, এইবিলাক কথা মনত ৰাখিব লাগে। পল্লৱ ভ্লগ আঙুলি দেখাই কথা কৈছোঁ, চৰি দেই ভাই। তাৰপিছত শহীদুল টেকনলজিয়ে দিছে ব্ৰ তোমাৰ ঘৰ ক'ত এণ্ড মানে কি, তোমাৰ ঘৰ ক'ত এণ্ড নেম কি? মোৰ ঘৰ তোমাৰ কামৰূপ ডিষ্ট্ৰিক্ট ৰুৰেল চাংচাৰী। শহীদুল টেকনলজি পল্লৱ 18 ইয়াৰ্ছ হ'ব লাগিব। শহীদুল টেকনলজি 16ৰ পৰা পায় যিখন স্কুটি লাইচেঞ্চ। ব্ৰ ভিডিঅ' বনাই আছোঁ। আচ্ছা, ভিডিঅ' বনাই থাকা, আগুৱাই যোৱা, কষ্ট কৰা। তাৰপিছত সুস্মিতা বৰাই দিছে ক্লাছ 10 খুলিব নে প্লিজ ক'ব। সুস্মিতা বৰা ক্লাছ 10 খুলিব, অতি শীঘ্ৰে খুলিব, পৰহিৰ পৰা তোমালোকৰ স্কুল ষ্টাৰ্ট হ'ব, গতিকে ৰেডি হৈ থকা ক্লাছ 10ৰ ষ্টুডেণ্টখিনি ভালদৰে পঢ়ি থকা। কৰোণা কাল আহিল বুলি তোমালোকৰ এক্সাম যে নহ'ব সেইটো কথা নহয়, গতিকে পঢ়া, এতিয়া পঢ়ি থকা, স্কুললৈ যাবলৈ ৰেডি হোৱা লাহেকৈ। আৰু এদিন আছে মাজতে, কালিৰ দিনটো আছে, পৰহিৰ পৰা স্কুল যাব লাগিব ক্লাছ 9-10ৰ ষ্টুডেণ্ট, মহাবিদ্যালয় বিদ্যালয়ৰ ষ্টুডেণ্টখিনি। তাৰপিছত দিছে গৌতম বায়ন গৌতম নাই। আপুনি যদি কৰা নাই যিটো আপোনাৰ অৰুণোদয় আঁচনিৰ বাবে আবেদন, আপোনাৰ যোগ্যতাখিনি লাগিব, আপুনি দুখীয়া দৰিদ্ৰ ঘৰৰ হ'ব লাগিব। আপুনি আচলতে অৰুণোদয় আঁচনি কোনে কোনে পায় মই এবাৰ ক'লোৱেই, এজনক মই ক'লোঁ, আমাৰ ছাবস্ক্ৰাইবাৰ এজনক মই ক'লোঁ, তেখেতে সুধিছিলে। গতিকে আপুনি কেনেকৈ অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিব, আপুনি কি কি কৰিব লাগিব, এই চেনেলত ভিডিঅ'বিলাক আছে। আপুনি জাষ্ট টেক মি থ্ৰু বুলি আছে আপোনাৰ চেনেলটোত, যদি আপুনি চেকিং কৰিব জানে চেনেল, এই যিটো ভিডিঅ' চলি আছে এই ভিডিঅ'টোৰ তলত মোৰ চেনেলৰ নামটো আছে, তাত ক্লিক কৰিব, আপুনি স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰি গৈ থাকিব, ভিডিঅ'বিলাক পাব, অৰুণোদয়ৰ বাবে কেনেকৈ আবেদন কৰিব লাগে, ফৰ্ম ক'ত পাব, ক'ত ছাবমিট কৰিব, সকলোবিলাক আপুনি পাব। গতিকে আপোনালোকে ঠিক তেনেকুৱাকৈ আপুনি আপোনাৰ ফৰ্ম ছাবমিট কৰিব পাৰিব যেতিয়া নতুন খুলি দিব, আৰু নতুনকৈ খুলি দিব প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে 5000কৈ মহিলা ল'ব, গতিকে 5000 মহিলাৰ ভিতৰত আপোনাৰ নামটো সোমাই দিব পাৰিব। গতিকে আপুনি অতি শীঘ্ৰে এই কামটো কৰি ল'ব। অৰুণোদয়ৰ যিটো কাম আছে এই চেনেলত গৈ আপুনি স্ক্ৰল ডাউন কৰিব, ভিডিঅ' পাব, অৰুণোদয় বুলি লিখা আছে বহুকেইটা ভিডিঅ', গতিকে আপুনি চেক কৰি চাই ল'ব কি কি যোগ্যতা লাগে, ফৰ্মো পাই যাব আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত। তাৰপিছত দিছে আমাৰ ফোন এটা আহি গৈছে, তাৰপিছত দিছে আমাৰ বিলাল আহমেদে, বিলাল আহমেদে মেছেজটো টেক কৰিছে। তাৰপিছত ৰবিতা কাকতীয়ে দিছে নমস্কাৰ দাদা। তাৰপিছত বাস্তৱ জ্যোতি ভ্লগে দিছে দাদা আপোনাৰ বেকগ্ৰাউণ্ডত জ্বলি থকা লাইটটো কিমান লৈছে? অঁ আচ্ছা, মোৰ বেকগ্ৰাউণ্ডত যিটো লাইট জ্বলি আছে এই বেকগ্ৰাউণ্ডত জ্বলি থকা লাইটটো কিমান লৈছে তোমাক মই যদি কওঁ যে এইটো মই অনলাইনৰ পৰা লৈছোঁ, তেন্তে তোমাক মই ক'ব লাগিব যে এইটোৰ দাম 550ৰ পৰা 650 টকাৰ ভিতৰত বা 750 টকাৰ ভিতৰত তোমাৰ ল'ব। কিন্তু এইটো মই ডাইৰেক্টলি তোমাৰ গুৱাহাটীৰ লাখটকীয়াৰ পৰা মই কিনি আনিছোঁ, যিটো লাখটকীয়া মাৰ্কেট আছে তাত যিটো হ'লচেলত পোৱা যায় বস্তুটো। জাষ্ট মই তোমালোকৰ 4 মিটাৰত যিটো ষ্ট্ৰিপ লাইট বুলি কয় এইটোক, এইটো হৈছে তোমাৰ ষ্ট্ৰিপ লাইট, এই ষ্ট্ৰিপ লাইটটো তোমাৰ 4 মিটাৰত তোমাৰ 250 ৰুপিছত কিনি আনিছোঁ, অনলি 250 ৰুপিছ। গতিকে তোমালোকে যদি কিনা কিনিব পাৰা।
কিন্তু অনলাইনত দামটো বহুত বেছি হয়। মই ডাইৰেক্টলি তোমালোকক কৈ দিছোঁ, অনলাইনত বহুতে বস্তু কিনে কিন্তু মই বেছিভাগ বস্তু অনলাইনত নিকিনো, ডাইৰেক্টলি কিনো। গতিকে তোমালোকে যদি অনলাইনত লোৱা বেছিকৈ পৰিবা। তাৰপিছত দিছে দাদা আপোনাৰ হবি কি ক'বচোন। দিনপাঠক মোৰ হবি কি বুলি ক'ম এতিয়া, ভিডিঅ' বনোৱা, ক্ৰিকেট খেলা, পঢ়ি শুনি ভাল নাপাওঁ ইমান। তাৰপিছত বিলাল আহমেদে দিছে ভাই আপুনি কেমন আছে ন। মই ভালে আছোঁ বিলাল আহমেদ, আপুনি কেনেকুৱা আছে জনাব। তাৰপিছত দিছে পল্লৱ ভ্লগে দিছে থেংক ইউ দাদা, পল্লৱ ভ্লগ ৱেলকাম। তাৰপিছত আমাৰ গৌতম বায়ন, গৌতমে দিছে আৰু মোৰ ৰেচন কাৰ্ডো নাই কি কৰিব লাগিব। আপোনাৰ যদি ৰেচন কাৰ্ড নাই আপুনি ৰেচন কাৰ্ডৰ বাবেও আবেদন কৰিব পাৰিব। যদি আপুনি এই চেনেলত ভিডিঅ'বিলাক চাই, এই চেনেলৰ যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো, প্লিজ ছাবস্ক্ৰাইব কৰি খান্তি বটনটো দবাই ল'ব। যেতিয়াই মই ভিডিঅ' লৈ আনো তেতিয়াই আপুনি চাব পাৰিব, কাৰণ এইবিলাক বিষয়ৰ ওপৰত স্পেচিয়েলি আপোনালোকক কিছুমান মই ফৰ্ম দি দিওঁ, আৰু সেই ফৰ্মবিলাক যদি আপোনালোকে পায়, আপুনি যিখন আপোনাৰ ৰেচন কাৰ্ডৰ ফৰ্ম আছে সেই ৰেচন কাৰ্ডৰ ফৰ্মো মই ভিডিঅ' বনোৱাই আছে। আপুনি চেনেলত যাব, চেনেলত গৈ আপুনি যদি চেক কৰে, চেক কৰিলে আপুনি ধুনীয়াকৈ পাই যাব। মই ৰেচন কাৰ্ডৰ ওপৰত ভিডিঅ' বনাই থৈছোঁ, কেনেকৈ আপুনি ফৰ্মখন ফিল আপ কৰিব, কেনেকৈ আপুনি ক'ত যাই ছাবমিট কৰিব লাগিব, ক'ৰ পৰা আপুনি ওলাই ল'ব, সকলোবিলাক মই আপোনাক কৈ থৈছোঁ। গতিকে আপুনি ভিডিঅ'বিলাক চাব, যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিলে আপোনাৰ যিটো খান্তি বটন আছে তাত অল অপশ্যনটোত ক্লিক কৰি থ'ব, কাৰণ মই যেতিয়াই ভিডিঅ' লৈ আনো তেতিয়া আপোনালোকে আপোনালোকৰ ইউটিউব এপ্লিকেশ্যনৰ ওপৰত পাই যাব। গতিকে আজিৰ দৰেকৈ মোক কুৱেশ্যন সুধিব নালাগে আপুনি তেতিয়া, গতিকে অতি শীঘ্ৰে আপুনি এই কামটো কৰি থ'ব, যদি ছাবস্ক্ৰাইব কৰা নাই কৰি থ'ব, আৰু অতি শীঘ্ৰে চেনেললৈ যাওক, আৰু চেনেলত গৈ ধুনীয়াকৈ আপুনি স্ক্ৰল ডাউন কৰি তল ওপৰ কৰি আপুনি চেক কৰক, চেক কৰিলে আপুনি পাই যাব ক'ৰ পৰা আপোনাৰ কি কৰিব লাগিব, ফৰ্মখন কেনেকৈ ওলাব আপুনি পাই যাব। আৰু এতিয়া কুৱেশ্যন কৰিছে সুস্মিতা বৰাই, অৰুণোদয় আঁচনিৰ নিউ এপ্লাই কেতিয়া হ'ব। আচ্ছা মই আপোনালোকক জনাই আছোঁ, অৰুণোদয় আঁচনিৰ নিউ এপ্লাই আপোনালোকৰ অতি শীঘ্ৰে হ'ব। যোৱা যিটো কিস্তি আছিল আপোনালোকৰ, যোৱা কিস্তিটো আপোনালোকক 830 টকাকৈ দিলে, কিন্তু এতিয়া আপোনালোকৰ এই মাহৰ কিস্তিটো আপোনালোকক 1000 টকাকৈ দি আছে চৰকাৰে। আৰু এই 1000 টকাকৈ যেতিয়া আপোনালোকক দিলে চৰকাৰে, এই 1000 টকাটোৰ সলনি আপোনালোকক যিটো হিমন্ত বিশ্ব শৰ্মাই কেবিনেটত ঘোষণা কৰিছিল এই যোৱাখন কেবিনেটত যে আপোনালোকক 830 টকাৰ সলনি 1000 টকাকৈ দিয়া হ'ব অহাটো মাহত, কাৰণ এইটো মাহত আৰু এইটো মাহতে তেখেতে ঘোষণা কৰিছিল যে আগন্তুক দিনত প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে 5000কৈ অৰুণোদয় আঁচনিৰ হিতাধিকাৰী লোৱা হ'ব। গতিকে প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে 5000কৈ যেতিয়া নতুনকৈ মহিলা ল'ব, তাৰ নিশ্চয় এটা এডভাৰটাইজ হ'ব বা নিশ্চয় এখন নটিফিকেশ্যন আহিব। আপোনালোকক নটিফিকেশ্যন আহিলে মই ভিডিঅ' লৈ আনি বুজাই দিম। গতিকে আপোনালোক সকলোৱে ভিডিঅ'বিলাক চাই থাকিব, আৰু যদি ভিডিঅ'বিলাক চাই ভাল পায় লাইক এটা এটা কৰিব। এতিয়াও 19টাই চাই আছে, 13টাইহে লাইক কৰিছে। মোক ভাল নোপোৱা মানুহ বহুত আছে মানে লাইভ ষ্ট্ৰিমিংটো চাই থকা, মই গম পাইছোঁ। আৰু হয়তো কিছুমানে নেজানে লাইক কৰিব, নেজানিলে বাৰু কোনো কথা নাই। গতিকে আপোনালোক সকলোকে মই কৈছোঁ, আপোনালোকে অতি শীঘ্ৰে যদি ভিডিঅ'বিলাক চাই বা চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব, কাৰণ চেনেলটো যদি ছাবস্ক্ৰাইব নকৰে তেন্তে আপোনালোকে মোক আজি যেনেকুৱাকৈ কুৱেশ্যন কৰি আছে ঠিক তেনেকুৱাকৈ মোক কুৱেশ্যন কৰি থাকিব লাগিব পিছলৈও। হয়তো মই কেতিয়াবাহে কেতিয়াবা আজি 2-3 মাহৰ মূৰত মই আজি লাইভ ষ্ট্ৰিমিঙত আহিছোঁ আৰু আপোনালোকৰ লগত অপেনলি কথা পাতিব ট্ৰাই কৰিছোঁ, কিন্তু এনেকুৱাকৈ যদি মোৰ কিছুমান অসুবিধা হৈ থাকে বা ভিডিঅ' মই আনিব নোৱাৰোঁ তেতিয়া আপোনালোকে অসুবিধাত পৰিব। লাইভ ষ্ট্ৰিমিংটোতো মই নাহিবও পাৰোঁ কিবা অসুবিধাৰ কাৰণে, ইমান দিনে মোৰ অসুবিধাই আছিল, ৰুম ঠিক কৰিলোঁ আপোনালোকে চাওক, ৰুম ঠিক কৰিলোঁ, কিবা কিবি এনেকুৱা ধৰণৰ প্ৰব্লেম আহি থাকে মানুহৰ লাইফত। গতিকে আপোনালোকে যদি বস্তুটো বিচাৰে তেন্তে পাৰে আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব পাৰে, ছাবস্ক্ৰাইব কৰি থ'ব। ছাবস্ক্ৰাইব কৰি থ'লে কোনো ধৰণৰ অসুবিধা নহয়, ছাবস্ক্ৰাইব কৰি যিটো অল নটিফিকেশ্যন আছে, মই আপোনালোকক কোৱা নাই যে আপোনালোকৰ যদি ভিডিঅ'বিলাক ভাল নালাগে আপোনালোকে ছাবস্ক্ৰাইব নকৰিব,
যদি আপোনালোকৰ কিবা এটা শিকাৰ ইচ্ছা আছে যদি আপোনালোকৰ কিবা এটা জানিবৰ ইচ্ছা আছে যদি কিবা এটা নোটিফিকেশন পোৱাৰ ইচ্ছা আছে সত্য নোটিফিকেশন এটা যদি আপোনালোকক লাগে তেনে চেনেলটো সাবস্ক্রাইব কৰি নোটিফিকেশন অপচনটো অল অপচনটো ক্লিক কৰি থব বাস কথা হিমানে আৰু যদি এতিয়া আহিছো আমাৰ কোয়েশ্চনৰ মাজলৈ আৰু কোনে কোনে কোয়েশ্চন কৰিছে বাস্তৱ জ্যোতি ব্লগ দাদা বাইক কিমান ইয়াৰৰ পৰা এমিট লব পাৰে 18 ইয়ার্স বাস্তৱ জ্যোতি ব্লগ 18 ইয়ার্স দিন পাঠক দাদা আপুনি পঢ়ি আছে নেকি এতিয়া কব কবছোন মই পঢ়ি থকা নাই মোৰ পঢ়া কমপ্লিট দিন পাঠক মোৰ পঢ়া কমপ্লিট হল সো মই এতিয়া আৰু পঢ়ি থকা নাই আচ্ছা জুনে জুনে লাইক কৰা নাই প্লিজ এটা এটা লাইক কৰি দিবা লাইক কৰি দিলে ভাল লাগে আৰু কাৰ কি কোৱেশ্চন আছে খবৰ বিলাক জনাবা কাৰ কেনেকুৱা খবৰ জনাই দিবাচোন জনাই দিলে ভাল লাগিব খবৰ বিলাক জনাবা চৈধ্যজন বারোজন পনেরোজন পনেরোটা লাইক আচ্ছা ঠিক আছে অ অ মই এখন লব লাগে মোৰ 19 ইয়ার্স হৈছে বাস্তৱ জ্যোতি ব্লগ আচ্ছা কি গাড়ি লবা জনাবাচোন বাস্তৱ জ্যোতি ব্লগ কি গাড়ি লবা আৰু তোমালোক বাকীবিলাকে কিবা যদি কুৱেশ্যন আছে সুধিব পৰা বহু ধৰণৰ কুৱেশ্যন থাকে আজিকালি মানুহৰ গতিকে জনাব পৰা কাৰ কি কুৱেশ্যন আছে আৰু কোনে কোনে ক'ৰ ক'ৰ পৰা চাই আছা জনালাই আৰু যোনে যোনে জনোৱা নাই প্লিজ জনাই দিবাচোন ক'ৰ ক'ৰ পৰা চাই আছা কমেণ্ট দিছে আৰু আমাৰ এজনে মই লাইক কৰিছোঁ আজি কিন্তু বহুত ভাল লাগিছে আপোনাক পাই আচ্ছা গৌতম বায়ন গৌতম আপোনাক বহুত বহুত ধন্যবাদ আপুনি যদি মই কোৱা কথাবিলাক আপুনি ফলো কৰে তেন্তে আপুনি নিশ্চয় সফল হ'ব পাৰিব আপুনি যিবিলাক মানে বস্তু আপুনি যিবিলাক মানে কুৱেশ্যন কৰি আছে মোক সেই কুৱেশ্যনবিলাকৰ এনচাৰ আপুনি মোৰ চেনেলতে পাই গ'ল হয় যদি আপুনি ভিডিঅ'বিলাক চাই থাকিলে হয় আৰু আৰু এতিয়া মই আৰু অন্য এটা কুৱেশ্যনলৈ গৈছোঁ গৌতম বায়ন গৌতম আপুনি নিশ্চয় বুজিব পাৰিছে মই আপোনাক কি কৈছোঁ যদি বুজিব পাৰিছে কমেণ্ট কৰিব আৰু পল্লৱ ব্লগে দিছে 16 ইয়াৰ্ছৰ ড্ৰাইভিং লাইচেঞ্চৰ ওপৰত বনাব ভিডিঅ' প্লিজ 16 ইয়াৰৰ ড্ৰাইভিং লাইচেঞ্চৰ ওপৰত বনাব ভিডিঅ' প্লিজ শুনা মই কওঁ 16 ইয়াৰ্ছৰ ওপৰত যদি ড্ৰাইভিং লাইচেঞ্চ বনাব লাগে তুমি মোৰ পৰা ইনফো লৈ লাভ নাই তুমি ডাইৰেক্টলি তোমাৰ যিটো ডিষ্ট্ৰিক্টৰ DTO অফিচ আছে সেই DTOত যোৱা DTOত তুমি সোধা যিটো তোমাৰ দোকানত অনলাইন কৰে DTOৰ আণ্ডাৰত কিছুমান দোকান থাকে বা DTO অফিচৰ কাষত কিছুমান দোকান থাকে সেই দোকানবিলাকত গৈ বা অফিচত গৈ তুমি সুধিব পৰা এই কথাটো ডাইৰেক্টলি তুমি গম পাবা তেতিয়া সুস্মিতা বৰা ইউটিউব থেংক ইউ আৰু কাৰোবাৰ ইউটিউব চেনেল আছে নেকি মই যে কথা পাতি আছোঁ আপোনালোকৰ লগত কাৰোবাৰ যদি ইউটিউব চেনেল আছে প্লিজ জনাবচোন কাৰ কাৰ ইউটিউব চেনেল আছে জনাব বাস্তৱ জ্যোতি ব্লগ NS এখন ল'ম বুলি ভাবিছোঁ কি কি লাগিব বাৰু EMI কৰিবলৈ নিশ্চয় NSখন ভালেই হয় EMI কৰিবলৈ কি কি লাগিব তোমাৰ লাইটৰ বিল তোমাৰ কাৰেণ্টৰ বিল অৰ্থাৎ তাৰপিছত ভোটাৰ আইডি পান কাৰ্ড এইবিলাক লৈ ল'লেই হ'ল বেংকৰ বহীখন হৈ যাব তাৰপিছত মই আপোনালোকক কুৱেশ্যন কৰিছিলোঁ যে আপোনালোকৰ কাৰোবাৰ ইউটিউব চেনেল আছে নেকি প্লিজ জনাব আৰু যদি কাৰোবাৰ কিবা সুধিব লগা আছে প্লিজ সোধক মই আপোনালোকৰ ওচৰত আৰু বেছি টাইম নাথাকিম অলপ চাগে বেছিয়ে কৈ আছোঁ আপোনালোকক চ' বেয়া নাপাব মই বেছি অলপ বহি আছোঁ চাগে
লাইক কৰিব, যোনে যোনে লাইক কৰা নাই লাইক কৰিব। মোৰ আছে বাস্তৱ যদি ফ্লগ মোৰ আছে। আচ্ছা আচ্ছা, মোৰ আছে এটা সৰু সৰু বলক বলক মোৰ আছে এটা সৰু বলক। আচ্ছা আচ্ছা, দি থাকিব ভিডিঅ'বিলাক, দি থাকিব আৰু সকলোৰে চেনেলবিলাক মই ছাবস্ক্ৰাইব কৰি থ'ম বাৰু। নিশ্চয় মই ছাবস্ক্ৰাইব কৰি থ'ম আৰু ভিডিঅ'বিলাক চাবলৈ ট্ৰাই কৰিম আপোনালোকৰো। মই লাইভ ষ্ট্ৰিমিংটো খতম হোৱাৰ পিছত চেনেলটো ছাবস্ক্ৰাইব কৰি নিশ্চয় থ'ম। আৰু প্লিজ, মই তোমালোকৰ মাজত মই আৰু বেছি সময় নাথাকিম। মই প্ৰায় এঘণ্টামান টাৰ্গেট কৰি আহিছোঁ, এঘণ্টামানৰ কাৰণে তোমালোকৰ লগত কথা পাতিম। এতিয়া ধৰা আৰু 15 মিনিটমান আছোঁ, গতিকে তোমালোকে এতিয়া জনাবাচোন তোমালোকৰ আৰু কাৰ কি প্ৰব্লেম আছে বা কাৰ কি সুধিব লগা আছে, প্লিজ জনাই দিবা। টান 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 দিছে কোন? বাস্তৱ জ্যোতি ফ্লগে দিছে, থেংক ইউ দাদা, ৱেলকাম। তুমি মোৰ লাইভ ষ্ট্ৰিমিংটোত ইমান সময় মোৰ লগত কথা পাতি থকাৰ বাবে, আৰু তুমি তোমাৰ হোৱাটছএপ গ্ৰুপবিলাকত অকণ শ্বেয়াৰ কৰি দিবা মোৰ এই ভিডিঅ'টো। আৰু তোমালোকে দাদা, আপোনাৰ কথাবিলাক বহুত ভাল লাগে। দিন পাঠক, তোমাক বহুত বহুত ধন্যবাদ। তোমাক মই কি বুলি ক'ম আৰু, ধন্যবাদ দিয়াত বাহিৰে এতিয়াতো মই তোমাক একো ক'ব নোৱাৰিম। মোবাইলত জাষ্ট তোমাক ধন্যবাদটো দিছোঁ। তুমি যদি মোৰ ওচৰত থাকিলা হয় তোমাক নিশ্চয় কিবা এটা গিফ্ট দিলোঁ হয় বা এসাঁজ ভাত খুৱাই দিলোঁ হয়। আহিবা আমাৰ ঘৰলৈ আহিবা কেতিয়াবা। ভাল লাগিল তোমালোকৰ লগতো কথা পাতি, মোৰ নিশ্চয় বহুত ভাল লাগিলে তোমালোকে যে এনেকৈ মোৰ লগত কথা পাতি আছা। আৰু বহুতেই মোক বেয়া পায় চাগে, ছ' বেয়া পালেও উপায় নাই, বেয়া হেডাৰ্ছ থাকিবই, ভাল পোৱাৰ লগত বেয়া পোৱা মানুহ থাকিব, বহুত থাকিব। আৰু নতুনকৈ কোন কোন আহিছা, নতুনকৈ অহাবিলাকে এটা এটা লাইক কৰি যোৱা, প্লিজ লাইক এটা এটা কৰি যোৱা। মানুহবিলাক আহি আছে গৈ আছে, আহি আছে গৈ আছে, কি হৈছে মানে বুজি পোৱা নাই, আহি আছে গৈ আছে, আহি আছে গৈ আছে। অৰুণোদয় স্বয়ং, চ' সকলোবিলাক কথাই মই যিসকলে সুধিলে মই কৈ দিলোঁ। আৰু কিবা আঁচনি আছে যদি কৈ দিবা, চ' আঁচনিবিলাকৰ ওপৰত যদি কিবা সুধিব লগা থাকে মই তোমালোকক জনাবলৈ চেষ্টা কৰিম। তোমালোকৰ যদি কিবা আঁচনি আছে, আঁচনিৰ ওপৰত যদি ডাউট আছে, চ' আঁচনিবিলাকৰ কথাও মই ক'বলৈ চেষ্টা কৰিম। আৰু এই লাইভ ষ্ট্ৰিমিংটো বহুতে পিছত চাব আৰু পিছত চাই মোক কমেণ্ট কৰিব, আৰু কমেণ্ট কৰিলে নিশ্চয় মই উত্তৰ দিম। আৰু এতিয়া হয়তো বহুতে কমেণ্ট কৰিব পৰা নাই বা বহুতে নেজানেও, চ' নেজানিলেও উপায় নাই। যিসকলে জানে তেওঁলোকক বহুত বহুত ধন্যবাদ মোৰ লগত কথাবিলাক পাতি থকাৰ বাবে। আৰু কোনে কোনে কি সুধিব আছে প্লিজ সোনকালে সুধি লোৱা। আৰু লাইভ ষ্ট্ৰিমিংটোত যোনে যোনে লাইক কৰা নাই এটা এটা লাইক কৰি যাবা, লাইক কৰিলে ভাল লাগে। আৰু বহুকেইজনক লগ পালোঁ, মোৰ ভাই ভনী দাদা খুৰা পেহা পেহী, মোৰ এজতকৈ ডাঙৰ হ'ব পাৰে, চ' সেনেকৈও কৈছোঁ। ভাইটি ভণ্টিও আছে বহুকেইজন, চ' তেওঁলোককো বহুত বহুত ধন্যবাদ। আৰু এতিয়া 14 জনে চাই আছা, প্লিজ লাইক এটা এটা কৰিবা যোনে যোনে লাইক কৰা নাই। আৰু যদি কিবা সুধিব লগা আছে সুধি দিবা। আৰু গৌতম বায়ন গৌতমে দিছে, আৰু আপুনি সদায় আহিবনে লাইভ, আপোনাক আমনি দি দিছোঁ নেকি ক'ব নোৱাৰোঁ, ভাল লাগিল, থেংকছ গৌতম বায়ন গৌতম। আপোনাক মই কৈছোঁ শুনক, মই সদায় লাইভ নাহোঁ চেনেলত, মই 2 মাহৰ মূৰত আজি লাইভ আহিছোঁ, 2 মাহ 3 মাহ এনেকুৱা মনত নাই মোৰ। চ' এইটো আমনি দিয়া বুলি নকয়, এইটো ভাল লাগিছে, মোৰ ভাল লাগিছে। আপোনালোকে যিমানে কুৱেশ্যন কৰিব মোক, মোৰ ভাল লাগিব। আৰু আপোনালোকে যিমানে মোক সুধিব সিমানেই মই এনচাৰ দিবলৈ আপোনালোকক ট্ৰাই কৰিছোঁ। আৰু মই লিখিয়ে দিছোঁ টাইটেলত যে আহক অকণ কথা পাতোঁ, যদি কথাই নাপাতোঁ কি হ'ব? যদি গৌতম বায়ন গৌতম আপুনি ঠিক তেনেকুৱাকৈ নাভাবিব, মই অকণো আপোনালোকৰ পৰা আমনি পোৱা নাই, বেজাৰ পোৱা নাই, মই কথা পাতি বহুত ভাল পাইছোঁ।
So jodi aru etiao kiba khudibo loga ase khudibo pare kotha himane tar bisot dino pathoke dise dada phal kamot beya puwa manu bohut thake kintu tar major majere jabo lagibo agbahi dino pathok tumi mukoi ejot bohut horu kintu tumi bohut phal kotha koisa so tumiu phal kam kori jua jibonot aguai jua khodai tumar uporot mur ahirbad ase so aguai jaba phal kam kora aguai jua সকলোরে আশীর্বাদ থাকিব মোর আশীর্বাদ নহয় উপর আল্লাহ ভগবানৰো আপোনাৰ শপথ থাকিব তাৰ পিছত এতিয়া সোৱা পল্লব ব্লগে দিছে প্লিজ কৈ দিয়া পল্লব ব্লগ চেনেলটো সাবস্ক্রাইব কৰিবলৈ ঠিক আছে মই কৈ দিছো পল্লব ব্লগ চেনেলটো সকলোৱে সাবস্ক্রাইব কৰিব বহুত বহুত ভাল ভিডিও বনাই কিন্তু মই এতিয়া লৈ সোৱা নাই নসুৱাকে কৈ দিছো যেহেতু তেওঁ কৈছে So, jiman khini viewers asa Pollop Vlogs to subscribe kori diba ha. Aro next dise Bastop Jyoti Vlog dada moi jao dei good night. Achha, good night, good night. Thank you, thank you. Thank you so much Bastop Jyoti Vlog. Bhat khabo hol mor. Achha, achha, achha. Bhat khai lua. Khui jua, khunkale khua. Thik ase baro. Jone jone jua jabo para. Aro etia jone jone notun koi ahisa Live streaming itu please ya tata like kuri diba like kuri dilihat hal lagi like kuri ba like nokora koi nathak diba like kuri juga. Aduh kakak question aja please question kora uti pun kalle kora. Karena ini kua koi live streaming jadi mau khodaya ho. Khodaya hilir manusia mau bolpuah hoi jabo kamur puah hoi jabo. So kamur madem-madem dibuah ho apa nalo kok so beana pabo. Kamur jadi lagi sih koi dibo ha hokolue. Aro please comment korok question korok na question korok kibar kudibo loka ase jodi aro eta atta pas hol baro atta pas porokhir pora student khinir school college khulibo pray so school college jaba hokolue class pati koriba bhal dore covid niti niyom mali মানি নিজকে অকন সেভট রাখিবা মাস্ক লবা বেলেগ আৰু কি কম সকলোৱে ভালে থাকা সুস্থ থাকা ঘৰৰ পৰা যাতা কৈ নলাবা কিন্তু এতিয়া 1 তাৰিখৰ পৰা খুলি দিলে কিন্তু দেখত আকৌ করোনার সংক্রমণ বহুত বাঢ়ি আছে হয়তো যদি নীতি নিয়ম আপোনালোকে নামানে হিমন্ত বিশ্ব শর্মা ডাঙৰিয়া কৈছে আজি মই এটা নিউজ আপোনালোকৰ আগত উলাইছিলো যে সেপ্টেম্বৰৰ 1 তাৰিখৰ পৰা আন্তজিলা যাতায়াত সকলোবিলাক খুলি দিব স্কুল কলেজ বিদ্যালয় মহাবিদ্যালয় সকলোবিলাক যেহেতু খুলিব খোলাৰ পিছত যদি ৰাইজে নীতি নিয়ম উলংঘা কৰে তেন্তে আকৌ বন্ধ দি দিব পাৰে টোটেলি লকডাউন দি দিব পাৰে সো সকলোৱে সাৱধানতা অবলম্বন কৰিব যাতে টোটেলি লকডাউন নহয় টোটেলি লকডাউন হলে সকলোৰে প্ৰবলেম হ'ব খোৱাটো এতিয়া বহুতৰে প্ৰবলেম হৈ গৈছে কাম কাম বন নোহোৱা হৈ গৈছে মানুহৰ So সকলোৱে চলিব লাগিব এই পৃথিৱীত গটিকে তোমালোকেও ঠিক তেনেকুৱা কৈ ৰুল ৰেগুলেচন বিলাক পালন কৰি যাবা যিহেতু মইও এজন নাগৰিক এই অসমৰে এই ভাৰতৰে সো কৈছো তোমালোকক তোমালোকৰ কৰ্তব্য এটো কৰাটো আৰু জুনে জুনে নতুন কৈ হিচাপ প্লিজ এটা এটা লাইক কৰি দিবা মই তোমালোকৰ লগত আৰু আছো 10 মিনিট 5 মিনিট সময় আছো 10 5 মিনিট সময় আছো গটিকে Please comment kora, question kora. Rupa Nandi, hello, hi Rupa Nandi. Khobar janabo, how are you? Khobar janabo, khobar janabo. Kon kenekua ase, khobar bhal na, picture tu bhal koi ahi ase na. Na netor babe phasi ase ba, moi nejano bhal koi kom koa nai. Picture quality tu sake iman bhal oha nai, karon mor net tu iman bhal nohoy ghorot. Dino pathoke dise dada apuni youtuber bahire aru kiba kam kore neki kobosu moi youtuber bahire aru eko kam nokoru etia loi moi kam pua nai moi belek kam nokoru aru youtubete okon lagi asu so pori asilu mor 2020 jua bar he mor complete hoise kobolo gole porha kuna aru etia ene asu khorote তার পিছত তোমার ঘর কোত আছে কোয়া রূপা রূপা নন্দী রূপা নন্দী কইছে তোমার ঘর কোত আছে কোয়া মোর ঘর
সাংসারি নর্থ গুহাটি আৰু আপোনাৰ ঘৰ কত কব তাৰ পিছত অরূপ ব্লকে দিছে হাই কি খবৰ অরূপ ব্লক মোৰ ভালে আপোনাৰ কব আপোনাৰ কেনেকুৱা নেক্সট আমাৰ আকৌ দিছে গৌতম বায়ন গৌতমে দিছে আজি বহুত কথা পাতিলো আকৌ যেতিয়া আহিব তেতিয়া পাতিম আজিলে বাই বাই থ্যাংক ইউ গৌতম বায়ন গৌতম আপোনাক বহুত বহুত ধন্যবাদ আৰু এনেকৈ আহি থাকিব চেনেলত চেনেল ভিজিট কৰি থাকিব সাবস্ক্রাইব যদি কৰা নাই কৰি থব ধুনীয়া ধুনীয়া ধৰণৰ ভিডিঅ' বিলাক পাই থাকিব আসনি ৰিলেটেড ভিডিঅ' নিউজ ৰিলেটেড ভিডিঅ' আপোনালোকে পাই থাকিব তাৰ পিছত ৰূপানন্দী আহিছে মোৰ ঘৰ লক্ষীমপুৰত আচ্ছা ৰূপানন্দী আপোনাৰ ঘৰ লক্ষীমপুৰত আচ্ছা আচ্ছা আপোনাৰ খবৰ জনাব আপোনাৰ খবৰ কেনেকুৱা আৰু ঘৰত ভালনে আপোনাৰ নেক্সট আৰু কোনে কোনে চাই আছা জনাই দিবা কোনে কোনে চাই আছা জনাই দিবা প্লিজ জনাই দিবা জনাই দিবা জনাই দিবা জনাই দিবা যোনে যোনে নতুনকৈ আহিছা লাইক এটা এটা কৰি দিবা যদি কিবা আঁচনি ৰিলেটেড কুৱেশ্যন আছে তোমালোকে সুধি দিবা আৰু মই বেছি সময় নাই পাঁচ মিনিটমান আছোঁ তোমালোকৰ সৈতে গতিকে অতি শীঘ্ৰে মই তোমালোকৰ মাজৰ পৰা বিদায় ল'ম গতিকে ভিডিঅ'টো যিসকলে এতিয়াও লাইক কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিবা সকলোকে কৈছোঁ এই কথাটো যদি কিবা অসুবিধা থাকে কিবা তোমালোকৰ আঁচনি ৰিলেটেড কথাই হওক কিবা এনেকুৱা অসুবিধা থাকিলে প্লিজ মোক ক'বা সহায় কৰিবলৈ আগবাঢ়িম আজি কথা পাতি বহুত ভাল লাগিল আপোনাৰ লগত দিনৰ পাঠকে দিছে বহুত বহুত ধন্যবাদ তোমাক তোমাৰ লগতো কথা পাতি বহুতেই ভাল লাগিল আৰু পিছলৈও কথা পাতিম এনেকুৱাকৈ চ' সদায় মোৰ এজন সক্ৰিয় ছাবস্ক্ৰাইবাৰ হৈ থাকিবা বেলেগ আৰু কি ক'ম সদায় সক্ৰিয় এজন ছাবস্ক্ৰাইবাৰ হৈ থাকিবা তেতিয়া নিশ্চয় ভালো লাগিব সকলোৰে লগত কথা পাতি টেন আর ওয়াচিং নাও সিক্স আর ওয়াচিং নাও প্লিজ যোনে যোনে লাইক করা নাই লাইক করিবা বহুত পানি বিয়া লাগি গেল খাই দিব নেক্সট মোৰ যিটো নতুন চেনেল আহিব সেই নতুন চেনেলটো যাতে সকলোৱে ছাবস্ক্ৰাইব কৰি থয় আৰু ছাবস্ক্ৰাইব কৰি থ'ব বহুতেই এণ্টাৰটেইনমেণ্ট পাব বহুতে চাই ভাল পাব কিছুমান ফাল্টু থাকিব ভালো থাকিব বেয়াও থাকিব চ' গালি চালি নাপাৰিব দেই কিবা যদি ভুল হয় চ' সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব ডেছক্ৰিপশ্যনত লিংক থাকিব চ' ছাবস্ক্ৰাইব কৰি থ'ব দেই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মই চেনেলত দিম অকণ পিছত চ' সকলোৱে ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা থাকিলে চ' আৰু 4 মিনিট আছোঁ পূৰা 1 ঘণ্টাৰ বাবে আহিছিলোঁ এটা টাৰ্গেট লৈ চ' 6জন যোনে যোন 6জনে চাই আছে প্লিজ কিবা যদি সুধিব লগা আছে সুধি দিয়া আৰু নতুনকৈ যোনে যোনে আহিছা প্লিজ এটা এটা লাইক কৰি দিবা আৰু মই তোমালোকক যিটো থাম্বনেইলত দিছিলোঁ যে মোৰ ষ্টুডিঅ' টুৰটো অলপ দেখুৱাব তোমালোকক চ' অকণমান চাই লোৱা আৰু বেছি নেদেখুৱাও আৰু আজি লাহেকৈ আৰু উঠিয়ে দিম এতিয়া যিহেতু আৰু বেছি সময় তোমালোকৰ লগত কথা নাপাতোঁ গতিকে
লাইভ স্ট্রিমিং তো হামৰু মানু বিলাকৰ খাই খবৰ নাই কোনো ধৰণৰ সহাৰি নাই আমাৰ জিগেজনে সহাৰি জনালে তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু এতিয়া আৰু বাই দিও যে খাতজনে চাই আছে একো কোয়েশ্চন নাই তেওঁলোকৰ গতিকে হামৰিছো আৰু হামৰিয়ে দিছো যদি কিবা থাকে তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰিবা আৰু যেটো নতুন প্ৰচেষ্টা নতুন চেনেল এটা খুলিছো ডেসক্রিপশনত লিংক আছে প্লিজ লিংকটোত গৈ চেনেলটো সাবস্ক্রাইব কৰিবা আৰু 1 তাৰিখৰ পৰা ভিডিও সম্পূৰ্ণকৈ পাই থাকিবা ধন্যবাদ জয় অসম বাই বাই লাভ ইউ টেক কেয়াৰ